আজিৰ ছমঠ ভাৰতবৰ্ষ অনুষ্ঠানটিৰ লগ অনুষ্ঠানটিৰ জৰিয়তে মই ইয়াত উপস্থিত আমাৰ বিচাৰক কণ্ডলী আৰু লগতে সকলো অভিভাৱক অভিজ্ঞাসকল আৰু শিক্ষাগুৰুসকল সকলোকে মোক নমস্কাৰ জনাই আজি মোৰ বিষয়টো আৰম্ভ কৰিবলৈ লৈছোঁ বাচি থোৱা বিষয়টো হৈছে প্ৰিজাৰ্ভিং আৰ্টিষ্টিক হেৰিটেজ ডিচকাছ দা ইম্পটিভ অফ ছেফগাৰ্ডিং আৱাৰ আৰ্টিষ্টিক এক্সপ্ৰেছন ফৰ ফিউচাৰ জেনেৰেশ্যন অৰ্থাৎ শিল্পকলা বা কলাত্মক ঐতিহ্য সংৰক্ষণৰ বিষয়ত আমাৰ কলাত্মক প্ৰকাশভংগীক ভৱিষ্যত প্ৰজন্মৰ বাবে সুৰক্ষিত কৰাৰ প্ৰয়োজনাৰ প্ৰয়োজনীয়তাৰ বিষয়ত আলোচনা কলাখনেই হৈছে আচলতে এটা আৰ্ট দৃশ্যমান বা অদৃশ্যমান কোনো ভাৱৰ ৰূপে শিল্পীৰ চিতৰখেৰে নৱ ৰূপায়িত হৈ যেতিয়া স্থিতিহীন ৰূপত প্ৰকাশিত হয় তাকেই আমি কলা বা শিল্প বুলি ক'ব পাৰোঁ আৰু এই কলাই এটা জাতিৰ এখন দেশৰ এখন সমাজৰ সংস্কৃতি ৰীতি নীতি ভাৱ ভাষা সাহিত্য সংগীত ভাস্কৰ্যায় কলা অবিহনে আমি কোনো এটা বিষয়ৰ জীৱনশৈলী কল্পনাও কৰিব নোৱাৰোঁ সঁচা অৰ্থত আমি জীয়াই থকাৰ দৈনন্দিন যি প্ৰক্ৰিয়া বা এখন দেশৰ শিল্পকলাৰ জৰিয়তে আমি এটা ইতিহাসৰ আভাস পাব পাৰোঁ আমি যদি ভাৰতীয় শিল্পকলা বুলি কওঁ তেনেহ'লে চিত্ৰকৰণ ভাস্কৰ্য মাটিৰ শিল্প বয়ন শিল্পকে আদি কৰি এই দেশত মানি চলা বিভিন্ন গোষ্ঠী জনগোষ্ঠী জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে চলি অহা ধৰ্মীয় শিল্পকলা সংগীত কলা বিজ্ঞান কলা সমাজ কলা অৰ্থনীতি কলা ইয়াৰ দৰ্শন ইয়াৰ বুৰঞ্জী কলা আৰু ইয়াৰ খাদ্যাভ্যাস এই সকলোবোৰ এই দিশটোত সাঙু খাই থাকে এই যে মাইক্ৰজন আপোনালোকৰ ওচৰত এনেকৈ আপোনালোকৰ সন্মুখত যে এতিয়া মই কেইখনমান কেইখনমান কথা কৈ আছোঁ আচলতে ইউ এ কলাই আৰু পত এই এয়া হৈছে কথা খোৱাৰ কলা অৰ্থাৎ ই এটা কথা শিল্প গতিকে ভাবি চাওকচোন আমি ৰাতিপুৱা শুই উঠাৰ পৰা গধূলি হোৱালৈকে মানে আমি আমাৰ জীৱনশৈলীটো এটা কলাৰ মাজেৰে আমি যাওঁ ৰাতিপুৱা শুই উঠাৰ পৰা চাহ কাপ খোৱাৰ পৰা আমাৰ প্ৰতিখন ঘৰ কেনেধৰণে চলে এটা কেনেধৰণে আমি চলাওঁ যিটো ষ্টাইলত আমি চলাওঁ যিটো যোনে তেনেকৈ চলায় সেই সিহঁতৰ কাৰণে সেই ঘৰখনেই হৈছে এটা কলা ঠিক তেনেধৰণে ভাৰত বা অসম এই গোটেই বস্তুটো এটা কলাৰ জৰিয়তে চলি আছে আৰু কলা অভিযোগে মতে আমি একো কথা আমি চিন্তাই কৰিব নোৱাৰোঁ আৰু আমি কলা সাধাৰণতে তিনিটা ভাগত ভগাব পাৰোঁ আপোনাৰ ভাস্কৰ্য কলা স্থাপিত্য স্থাপত্য কলা আৰু চিত্ৰকলা আর যদি আমি মঠ মন্দিরবিল মানে মানুষে বনাইছে বা বনাইছে চিত্রকারসলে বনায় স্থাপত্য কলা কলা আর ভাস্কর্যকলার আমি বিভিন্ন ধরনের তাত অঙ্কন করছো সেইখি হচ্ছে ভাস্কর্য কলা আর সেই বস্তুখিন সংরক্ষণের প্রয়োজনীয়তা আছে আমার নবপ্রজন্মক আমি এই বস্তুবিলাকৰ বস্তুবলাকত আমি পরিচয় লাগে আমি কলার লক্ষণ পরিচয় কর করা লাগে পাব পাৰে এটা জাতিৰ এখন সমাজৰ এখন এটা এখন দেশৰ ইহঁতি ইতিহাস কি আছিলে সেই কথাটো সিহঁতি গম পাব পাৰে আমাৰ অসম বুলি ক'লে অসমৰ ৰংঘৰ কাৰেংঘৰ তলাতল ঘৰ এই বস্তুবিলাক আহোমসকলে যিখিনি বনাই থৈ গৈছে গতিকে আহোম বুলি কোৱাৰ লগে লগে কি আহিব তাত সেই কথাখিনি তেওঁলোকে গম পায় জানিব পাৰে গতিকে কলাৰ এটা বহল বিস্তিতি আছে ইয়াক আমি চমুকৈ কৈ থ'ব নোৱাৰোঁ গতিকে এইখিনিকে কৈ মই